আর ঠায়ে ঠায়ে এটা বিহুর উৎসাহ পরিলক্ষিত হয়েছে, কর্মশালা সমূহ শেষ হয়েছে, আখরা আরম্ভ হয়েছে ঠায়ে ঠায়ে, আর ব্যস্ত হয়ে পড়েছে প্রত্যেকগী অসমিয়া। মঙ্গলদৈ শহর মহিলা বজারত তিনদিনিয়াক আয়োজন করা হয়েছে অসমী বহাগী মেলা। আর প্রতি বছরের দরে এই বছরও আয়োজন করা বহাগী মেলা শিপিনী সকলে হাতে বয়া গামোচা বিক্রির ব্যবস্থা করেছে। বহিরাজ্যের গামোচা বিক্রি বন্ধ করার মুখ্যমন্ত্রী পদক্ষেপক আদরণি জানিয়েছে শিপিনী সকলে। 33খনক বিপণীত গামোচার বিহুর সামগ্রী ভরি পড়ল বহাগী মেলা। দরঙ্গর বিভিন্ন প্রান্তর আত্মসহায়ক গোট সমূহে ভাগ লয় বহাগী মেলা। পঞ্চায়েতের গ্রামোন্নয়ন বিভাগের অন্তর্গত রাজ্য গ্রামীণ জীবিকা অভিযান দরং জেলার উদ্যোগত তিনদিনিয়া কার্যসূচীরে অসমী বহাগী মেলা আয়োজন করা হয়েছে। মঙ্গলদৈ শহরের মাজমজিয়া স্থিত মহিলা বজার পথত অনুষ্ঠিত করা এই বহাগী মেলার শুভ উদ্বোধন করে দরং জেলা উপায়ুক্ত মুনীন্দ্র নাথ মিয়া। নিশ্চয়কৈ মঙ্গলদৈত হাজিৰা পৰা আৰম্ভ হৈছে বহাগী মেলা। যি বহাগী মেলাতে অসমীয়া শিপিনীয়ে বোৱা যিসমূহ গামোচা, এই গামোচাসমূহ বিশেষকৈ বিক্ৰী কৰিছে। আৰু উল্লেখ কৰিব লাগিব যে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত মঙ্গলদৈত শুভাৰম্ভণি কৰা হ'ল গামোচাৰ মেলা, অৰ্থাৎ বহাগী মেলা। যি বহাগী মেলাত বিশেষকৈ তাঁতশালত শিপিনীয়ে বোৱা গামোচাসমূহ বিক্ৰী কৰিছে। আমি কথা চেষ্টা কৰিম যিহেতু উপায়ুক্ত মহোদয়ে উদ্যোগ কৰিলে, লগতে প্ৰাক্তন বিভাগ তথা বিনিয়োগৰ অধ্যক্ষ মহোদয় আছে। আজি মঙ্গলদৈ টাউনৰ মাজমজিয়াত এখন অসম চৰকাৰৰ উদ্যোগত, আমাৰ জিলা পৰিষদৰ উদ্যোগত অসমী বহাগী মেলা আয়োজন কৰা হৈছে। আৰু আমাৰ মহিলাসকলে যিসকল উৎপাদন কৰে ঘৰত গামোচা, সেই গামোচাসমূহ ইয়াত বিক্ৰী কৰা হৈছে। আৰু প্ৰতি বছৰে, আৰু মোৰ বিধায়কৰ কাৰ্যকালতো মই এই কথাটোৱেই এটা সিদ্ধান্ত লৈছিলোঁ যে 100,000 গামোচা উৎপাদন কৰিম। কিন্তু সেইবাৰ 100,000 উৎপাদন কৰিব নোৱাৰিলোঁ, প্ৰায় 30,000 মই উৎপাদন, 30,000তকৈ অধিক উৎপাদন কৰি সেইটো পদক্ষেপ লৈছিলোঁ। এইটো মোৰ ভাল লাগিছে, এইবাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা পদক্ষেপ লৈছে বহিৰাজ্যৰ গামোচা বা এইবোৰ কথা পৰিহাৰ কৰি আমাৰ মহিলাসকলে বোৱা বা উৎপাদন কৰা গামোচাসমূহ বিক্ৰী কৰাৰ কথা কৈছে, ব্যৱহাৰ কৰাৰ ওপৰত গুৰুত্ব দিছে। এইটো সঁচাকৈ প্ৰশংসনীয়। হয়, আপোনালোকে আমাৰ আজি আমাৰ ইয়াতে আপোনাৰ বহাগী মেলা তেওঁলোকে আমাৰ 2023 পাতিছে। আমাৰ দৰং জিলাত প্ৰায় আমাৰ 12,000 মানে 600 আত্মসহায়ক গোট আছে। টোটেল আত্মসহায়ক গোটৰ এগেইনষ্টত আমাৰ প্ৰায় 16,90,00,000 মানে টকা তেওঁলোকৰ একাউণ্টত জমাই আছে। তেওঁলোকে ৰিভলভিং ফাণ্ডেই হওক বা তেওঁলোকৰ এডিশ্যনেল ফাণ্ডেই হওক, যিবোৰ জমা হৈ আছে। আৰু প্ৰত্যেকটো আত্মসহায়ক গোটেই এতিয়া মানে স্বনিৰ্ভৰ হৈছে। বাৰু কি কি আনিছে? গামোচা চাদৰ মেখেলা আনিছোঁ। ভালেই লাগিছে দিয়ক, আমাৰ গোটখিনিৰ ধৰা এটা সুবিধা হৈছে মহিলাখিনি, আৰু ধৰা স্বাৱলম্বী হোৱাৰ এটা সুযোগ পাইছে দিয়ক। এফালে মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু কঠোৰ পদক্ষেপ লৈছে বহিৰাজ্যৰ গামোচা বন্ধ কৰাৰ ক্ষেত্ৰত, যিয়ে এই বিক্ৰী মানে আমাৰ যি পিনিয়ে বোৱা গামোচাৰ বিক্ৰী কিন্তু বৃদ্ধি পোৱাৰ আশা কৰা গৈছে। সেইটোতো খুব ভাল পদক্ষেপ, সেইটো কাৰণে আমাৰ ধৰ তেওঁতাখিনি ধৰ মহিলাখিনিৰ বহুত সুবিধা হৈছে, আজি আমি ওলাই আহিবলৈ সুযোগ পাইছোঁ। আচলতে তাঁতশালত শিপিনীয়ে বোৱা যে গামোচা, এই গামোচা বিক্ৰী মূলতঃ এই গামোচা বিক্ৰী কৰাৰ কাৰণে বিশেষ বহাগী মেলাৰ আয়োজন কৰা হৈছে। কেৱল ষ্ট্ৰং নহয়, মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড।